নমস্কার, পোনপ্রথম আপনার সকলকে মই বহুত স্বাগত জানাইছো আজির ব্লগটলৈ। আর আজ আছো পূব বংশৰ মহাবিদ্যালয়, আর ইয়ারপর যাম আর বেলেগত। আর মূর আছে ইয়া চাব পড়ে আপনাদেরকে দেখিছে নহয়, এই বগীপাই দত্তদা খবরা দেখাই দেখি আপনাদের চাই থাকবে ভিডিওতে একদম শেষলেকে চাই থাকব। এটা যদি ষষ্ঠী পূজা আজি প্রথমতে খাই লব লাগবে নাকি? আমি প্রথমতে প্লেন করে আছো কি প্রথমতে খিচাড়ি হোক ভাত হোক এই খাই লম, তারপর মানে ঘুরিম। সেইকাৰণে ইয়াতে ৰখি দিছোঁ অলপমান, পুষ্পাঞ্জলি ছোৱালী লৈ পেলাই ৰখি দিছোঁ। তাৰপিছত আৰু আপোনালোকক দেখাই থাকিম, আপোনালোকে চাই থাকিব ভিডিঅ'টো। আৰু এয়া দেখিছেনে, এয়া হৈছে মহাবিদ্যালয়ৰ পূৰা পৰিৱেশ। মানুহ বেছি নাই, এতিয়া অহা নাই যিহেতু, আহিব অলপ দেৰিকৈ। এয়া মানুহক কৈ আছিলোঁ নহয় খোৱাৰ কাৰণে, প্ৰথম আইনল কৰি আছিলোঁ পূৰা পৰিৱেশ এতিয়া খোৱাৰ কাৰণে। আইনল কৰিব গৈ আছে, আপোনালোকক দেখাই থাকিম ভিডিঅ' চাই থাকিব আৰু কি কি দিছে আপোনালোকক দেখুৱাই দিছিলোঁ প্ৰথমতে। এয়া দেখিছেনে, এয়া দালি ভাত, আলু ভাজি, চব্জি, বিলাহী টক আৰু ইয়াৰ পায়স খাই আছে, এয়া বহি লৈছে। খাই লওক খাই লওক, জলদি জলদি খাই লওক। খোৱাৰ লগে লগে ময়ো অলপ পানী দিয়াত লাগি গ'লোঁ, যিহেতু পানী দিয়া মানুহ নাছিলে, আমাকো পানী লাগে। আৰু লগতে বাহিৰা মানুহখিনিও যিহেতু কৈ আছে দাদা পানী আমাকো দিয়ক, সেইকাৰণে সকলোকে পানীখিনি বিলাই দিলোঁ। আৰু ইয়াৰ লগতে ফাইনেলি আমি তাত খোৱা বোৱা শেষ কৰি এতিয়া আহি গৈছোঁ অকণমান ফুৰিবলৈ। আৰু ফুৰিব আহিয়ে দেখিলোঁ যে পূৰা, দেখিছেনে আপোনালোকে, পূৰা জাম লগাই দিছে মানে সৰস্বতী দেৱীয়ে, যিহেতু আজিৰ দিনটোৱেই তেওঁলোকে মানে সাজি মেলি কলেজলৈ আহিবলৈ সুবিধাকণ পায়, সেইকাৰণে কোনেনো আৰু নাসাজিব। সেইকাৰণে সকলোৱে সাজি কাচি পূৰা ওলাই আহিছে সৰস্বতী দেৱীৰ বন্দনা কৰিবলৈ, লগতে অকণমান নিজৰ গম পাইছেই আপোনালোকে, সেইকাৰণে আপোনালোককো দেখুৱাই আছোঁ। আৰু এয়া দেখিছেনে, এতিয়া বৰ্তমান গৈ আছোঁ এখন বেলেগ মহাবিদ্যালয়লৈ, আৰু সেইখন হৈছে দমদমা মহাবিদ্যালয়। আৰু এয়াই হৈছে দমদমা মহাবিদ্যালয়ৰ পৰিৱেশটো, আৰু ধুনীয়াকৈ গেটখন সিহঁতে সজাইছে। তাৰ মাজতে ইয়াতে গাড়ী পাৰ্ক কৰিব অলপ অসুবিধা আছে, গাড়ীখন পাৰ্ক কৰি আহি আপোনালোকক ভিতৰৰ পৰিৱেশটো দেখুৱাই আছোঁ, আপোনালোকে চাই থাকিব ভিডিঅ'টো। তাত খাই মেলি আহি গ'লোঁ এতিয়া দমদমা কলেজত। আৰু এতিয়া দমদমা কলেজত বৰ্তমান আহি পাইছোঁ, আৰু আমাৰ লগত আছে এতিয়া ইয়াতে, এয়া দেখিছেনে পূজাবা, হয় পূজাবা তোৰ কলেজ নে কি এইখন, কৈ দি কলেজৰ কথা, বাকী ক'ত কিবা। আৰু এতিয়া আমাক খাব দিছে ইয়াৰ পায়স, কি হৈছে ভাত খাম হৈছিল নেকি? এতিয়া আমি খাই আছোঁ পায়স, আৰু এতিয়া কি পায়স খাই আছা এতিয়া? আৰু ইয়াত যিহেতু খাই লৈ আহিছোঁ, ইয়াত এতিয়া পায়স অলপ খাই লৈছোঁ। আৰু এতিয়া আমাক এণ্ড্ৰইডে থিয় কৰাই সিহঁত ছোৱালীখিনিয়ে সকলো লাগি গৈছে চেলফি উঠাত, দেখিছেনে পূৰা চেলফি উঠিবলৈ সিহঁতক পূৰা এঘণ্টা টাইম লাগিব। সেইকাৰণে আমিও বোলো এতিয়া এঘণ্টা লাগে দুঘণ্টা লাগে তোমালোকে লৈ লোৱা, আৰু সিহঁতে পূৰা লাগি গৈছে চেলফি উঠাত। আৰু আমি আৰু তাৰ মাজতে ইহঁতক চাই আছোঁ, লগতে ধুবদা বৰিং পাইছে নেকি সেইটোও সুধি ল'লোঁ। ধুবদায়ো আৰু দত্তদা মই একেলগে আমি ৰখি আছোঁ আৰু ইহঁতক, আৰু সিহঁতে অকল তাতে নহয় আৰু এতিয়া বেলেগতো ফুৰাবলৈ লৈ গৈ আছোঁ, আপোনালোকে চাই থাকিব। আৰু এয়া দেখিছেনে, এতিয়া গৈছে একদম পূজা মণ্ডপত, পূজাৰ পৰা আহিলোঁ, পূজাৰ পৰা আহি পেলাই এতিয়া এটা ৰাস্তা দেখুৱাম আপোনালোকক, পূজাতকৈ বেছি মানুহ আপোনালোকে দেখিবলৈ পাব, এতিয়া দেখাই দিব ৰাস্তাটো, ৰাস্তাটো দেখাই দিছোঁ দেখিছেনে। আৰু এই ৰাস্তাটো হৈছে শুৱালকুছি হাজো সংযোজি এটা ফ'ৰলেন ৰাস্তা, ইয়াত যিহেতু পৰিৱেশটোৱেই বহুত বেছি ধুনীয়া এই ৰাস্তাটোৰ, সেইকাৰণে বহুত বেছি মানুহে ফটো উঠিব আহিছে। লগতে আজি যিহেতু ভেলেণ্টাইন ডে, সেইকাৰণে তাৰ ভেলেণ্টাইন ডে পালন কৰিবলৈ বহুত বেছি মানুহ ইয়াত আহিছে, সেইকাৰণে দেখিছেনে জোৰ জোৰ ধৰি ইয়াত দেখিবলৈ পাব মানুহবোৰ। আৰু তাৰ লগতে চেলফি উঠা মানুহো কম নহয়, আমি যিহেতু চেলফি উঠিবলৈ আহিছোঁ, আমাৰ কোনো ভেলেণ্টাইন ডে ইয়াত পালন কৰা হোৱা নাই, সেইকাৰণে আমি ভণ্টিহঁতক লৈ চেলফি উঠিবলৈ ইয়াত আহিছোঁ। আৰু আপোনালোককো দেখুৱাই দিছোঁ ইয়াৰ পৰিৱেশটো, আপোনালোকে চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ বহুত বেছি ধন্যবাদ জনাই আপোনালোকক বিদায় লৈছোঁ, আৰু নেক্সট ভিডিঅ'ত লগ পাম, আজিলৈ বাই বাই। আৰু ভিডিঅ'টো চাই থকাৰ বাবে আপোনালোকক বহুত বেছি ধন্যবাদ জনাইছোঁ, আগলৈও এনেদৰে ভিডিঅ'বোৰ চাই থাকিব, তেনেহ'লে আজিলৈ বাই বাই।